নমস্কাৰ বন্ধু বান্ধৱীসকল, কাৰ্বলিনা গুহা ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। আজি আপোনালোকক মই প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ 2020-2021 চনৰ যিখন নতুন লিষ্ট আহিছে, এই লিষ্টখন আপোনালোকে কেনেকৈ নিজৰ মোবাইলতে অতি সহজে ডাউনলোড কৰিব পাৰিব আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথমে গুগলটো অন কৰিব, তাৰপিছত আপোনালোকে ইয়াত ছাৰ্চ কৰিব PMAYG.NIC.IN, তাৰপিছত ছাৰ্চ কৰি দিব। তাৰপিছত আপোনালোকৰ মাজলৈ এনেকুৱা এখন পেজ খুলি খাব, তাৰপিছত আপোনালোকে ডেস্কটপ ছাইডত ক্লিক কৰি দিব। তাৰপিছত দেখিছে এনেকুৱা ধৰণে পেজ এখন খোল আছে, আপোনালোকে আৱাজ এপটোত ক্লিক কৰিব, তাৰপিছত ৰিপৰ্টত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ মাজত এনেকুৱা ধৰণৰ পেজ এখন খোল খাব, আপোনালোকে একেবাৰে লাষ্টত যাব আৰু ইয়াত ছ'চিয়েল এডুৱেট ৰিপৰ্ট ভেৰিফিকেশ্যন ডিটেইলছ ফৰ ভেৰিফিকেশ্যনত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে ইয়াত ষ্টেট ছিলেক্ট কৰিব, তাৰপিছত আপোনালোকে ইয়াত ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব লাগিব, তাৰপিছত আপোনালোকে ইয়াত ব্লক ছিলেক্ট কৰিব, তাৰপিছত আপোনালোকে পঞ্চায়ত ছিলেক্ট কৰিব, তাৰপিছত ইয়াত আপোনালোকে 2020-2021 চন ছিলেক্ট কৰিব, তাৰপিছত ইয়াত আপোনালোকৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা ছিলেক্ট কৰিব লাগিব, তাৰপিছত আপোনালোকে ইয়াত যোগ থাকিলে যোগ কৰিব লাগিব, নহ'লে বিয়োগ হ'লে বিয়োগ কৰিব লাগিব, তাৰপিছত ছাবমিট কৰি দিব। তো আপোনালোকে দেখিছে এনেকুৱা ধৰণৰ পেজ এখন খোল খাব। তো ডাউনলোড এক্সেলত আপোনালোকে ক্লিক কৰি দিব, তাৰপিছত আপোনালোকে ডাউনলোড কৰিব। তাৰপিছত ডাউনলোড PDFত ক্লিক কৰি ডাউনলোড কৰি ল'ব, তাৰপিছত আপোনালোকে এনেকুৱা ধৰণৰ পেজ এখন খোল খাব। তো তাৰপিছত আপোনালোকে ইয়াত যোগ আছে তো যোগ কৰি দিব আকৌ। তাৰপিছত আপোনালোকে ছাবমিট কৰি দিব। তো ইয়াত আকৌ আপোনালোকক যোগ বা বিয়োগ কৰিব লাগিব, মোৰ যোগে আহিছে তো মই যোগ কৰি লৈছোঁ, তাৰপিছত ছাবমিট কৰি দিব। আপোনালোকে আকৌ ডাউনলোড কৰি দিব PDF, তাৰপিছত আপোনালোকৰ মাজত এনেকুৱা ধৰণৰ পেজ এখন খোল খাব। ইয়াত আপোনালোকৰ নামেই সৈতে আপোনালোকৰ ঠাই নাম আৰু আপোনালোকৰ দি দিছে আপোনালোকৰ নামবোৰ, লিষ্টত থকা নামবোৰ আপোনালোকে দেখিছে ভালকৈ। এইসকলে 2020-2021 চনৰ যি সুবিধা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পাব,